সুপ্রভাত মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, পোনপ্ৰথমে মই মোৰ ইউটিউব চেনেল কে বি আসামিজলৈ তোমালোক সকলোকে আদৰণি জনাইছোঁ। আজি মই তোমালোকক আমাৰ কবিতাংশৰ লাচিত ফুকন কবিতাটি পঢ়াবলৈ ওলাইছোঁ। কবিতাটিৰ কবি দেৱকান্ত বৰুৱা। দেৱকান্ত বৰুৱা অসমীয়া ৰোমান্টিক কবিতাৰ শেষৰজনা শক্তিশালী কবি আছিল আৰু অসমীয়া ৰোমান্টিক কবিতাক কবি দেৱকান্ত বৰুৱাই এক নতুন আয়তন দি থৈ গৈছে। প্ৰেমৰ কবিতাৰ বাহিৰেও স্বদেশৰ গুণগৰিমা, অতীত কীৰ্তিকাহিনী সোঁৱৰি ৰচনা কৰা আৰু এক শ্ৰেণীৰ কবিতা আছে, আৰু এই কবিতাসমূহৰ লগতে ব্যংগভাৱৰো প্ৰকাশ ঘটিছে। কবি বৰুৱাদেৱৰ স্বদেশৰ প্ৰতি থকা অনুৰাগ কবিতাটিৰ মাজেদি প্ৰকাশিত হৈছে। ই এটি দেশপ্ৰেমমূলক কবিতা আৰু ই দেশপ্ৰেমমূলক বীৰত্ববন ব্যঞ্জক কবিতা বুলিও আমি ক'ব পাৰোঁ। লাচিত ফুকন কবিতাটিৰ যোগেদি অতীতৰ লাচিতৰ শৌৰ্য বীৰ্য বীৰত্বৰ লগতে বৰ্তমানৰ অসমীয়া মানুহৰ যি কৰ্ম বা যি কীৰ্তি তাৰ তুলনা কৰি লাচিত ফুকন কবিতাটি কবিয়ে ৰচনা কৰিছে। কবিতাটিৰ মাজত এক ব্যংগাত্মক সুৰ প্ৰতিধ্বনিত হৈছে। লাচিতে কৰা যি কৰ্ম তাৰ প্ৰতিদানস্বৰূপে বৰ্তমান অসমীয়া ডেকাই অসমীয়াই কি কাম কৰে তাৰে প্ৰতিচ্ছবি কবিতাটিৰ যোগেদি তুলি ধৰা হৈছে। এতিয়া আহোঁ কবি পৰিচয়লৈ। কবি দেৱকান্ত বৰুৱা অসমীয়া আধুনিক কবিতাৰ দুৱাৰ মুকলি কবিতা দুৱাৰ মুকলি কৰোতা বুলি খ্যাত। দেৱকান্ত বৰুৱাৰ জন্ম হয় 1914 চনত আৰু মৃত্যু হয় 1993 চনত। তেখেতৰ একমাত্ৰ কবিতা পুথিখনৰ নাম সাগৰ দেখিছা, আৰু এই সাগৰ দেখিছা কবিতা পুথিখনৰ জৰিয়তেই বৰুৱাই অসমীয়া কাব্যজগতত এক সুকীয়া আসন অধিকাৰ কৰি আহিছে। জোনাকী আলোচনীৰ পাতত আৰম্ভ হোৱা অসমীয়া ৰোমান্টিক কাব্যধাৰাই দেৱকান্ত বৰুৱাৰ হাততে এক ভাৱঘন বিস্তৃতি আৰু পৰিণতি লাভ কৰিছে বুলি ক'ব পাৰি। অসমীয়া কবিতাত পোনপ্ৰথমবাৰৰ বাবে দেৱকান্ত বৰুৱাই দৈনন্দিন জীৱনৰ কথিত ভাষাৰ ৰূপ প্ৰয়োগ কৰে। ইংৰাজ কবি ৰবাৰ্ট ব্ৰাউনিঙৰ নাটকীয় স্বগতোক্তিৰ শৈলী তেখেতে প্ৰয়োগ কৰি অসমীয়া কবিতাক নতুন পথৰ সন্ধান দিছে। তেখেত ৰোমান্টিক যুগৰ শেষজনা কবি আৰু আধুনিক যুগৰ দুৱাৰ মুকলি কৰোতা কবি, সেইবাবে তেখেতক দুমোজাৰ কবি বুলিও কোৱা হয় আৰু দুয়োটা যুগক সন্ধি কৰাৰ কাৰণে যুগসন্ধিখনৰ কবি বুলিও কোৱা হয়। আমি দুৱাৰ মুকলি কৰোঁ তেখেতৰ প্ৰথম আধুনিক কবিতা। দেৱকান্ত বৰুৱা এগৰাকী কবি হোৱাৰ উপৰিও তেখেত এগৰাকী সফল ৰাজনীতিবিদো আছিল। অসম বিধানসভা আৰু ভাৰতৰ লোকসভালৈ তেখেতে নিৰ্বাচিত হৈ মন্ত্ৰিত্বও লাভ কৰিছিল। আমাৰ লাচিত ফুকন কবিতাটি সাগৰ দেখিছা কবিতা পুথিৰ অন্তৰ্গত আৰু কবিতাটিৰ মাজেদি এক বীৰত্ববিঞ্জক দেশপ্ৰেমৰ ভাৱ অন্তৰ্নিহিত হৈ থকা দেখা যায়। কবিতাটিৰ যোগেদি কবিয়ে লাচিত বৰফুকনৰ শৌৰ্যবীৰ্যৰ লাচিত বৰফুকনৰ বীৰত্বৰ বিপৰীতে বৰ্তমান অসমীয়া জগতৰ এখন অসমীয়া ডেকাৰ এখন ছবি দেখ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আহোঁ কবিতাটিৰ মাজলৈ। যুগসন্ধিখনৰ কবি দেৱকান্ত বৰুৱাৰ লাচিত ফুকন এটি দেশপ্ৰেমমূলক কবিতা। কবিতাটিত দেশপ্ৰেম আৰু আশাৰে আমাৰ অতীত ঐতিহ্যক বিচাৰ কৰি চাবলৈ সুবিধা দিছে। আৰু এইখন এনে এখন দেশ য'ত লাচিত বৰফুকনৰ দুৰ্জয় সাহস আৰু শৌৰ্যবীৰ্য পৰাক্ৰমে মানুহৰ মন উথলাই তুলিছিল, যাৰ ফলস্বৰূপে
মোগলৰ বিশাল সেনাবাহিনীক অসমীয়া সেনাই পৰাজিত কৰিছিল। দেশৰ প্ৰতি থকা দায়িত্ববোধৰ বাবে কৰ্তব্যত অৱহেলা কৰা মোমায়েককো শিৰচ্ছেদ কৰিবলৈ লাচিতে কুণ্ঠাবোধ কৰা নাছিল। এই আহোম সেনাপতি লাচিত বৰফুকনৰ যি বীৰত্ব, যি হৰ্যবীৰ্য, সেই লাচিত বৰফুকনক ফুকনৰ গুণানুকীৰ্তন, দেশপ্ৰেম সোঁৱৰণ কৰাৰ লগতে সেই সময়ৰ লাচিত বৰফুকনৰ দেশৰ প্ৰতি থকা ভক্তি আৰু বৰ্তমান সেই লাচিতৰে সতি সন্ততি হৈ বৰ্তমানৰ অসমীয়া ডেকাই কি কৰিছে তাৰে এটা নমুনা কবিতাটিৰ মাজেদি দাঙি ধৰিছে। লাচিত ফুকন মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শেষ। কবিয়ে কৈছে লাচিত ফুকন মোৰ স্বদেশৰ বীৰ। কবিয়ে লাচিতৰ বীৰত্বক, লাচিতক লৈ গৌৰৱ অনুভৱ কৰে এগৰাকী দেশপ্ৰেমিক হিচাপে। দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ, এদিন তুমিয়ে কি কৰিছিলা দেশৰ কাৰণে নিজৰ শিৰ তুমি আই চৰণত ঢালি দিছিলা। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰোধি বীৰ, নৰহুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ। এই দেশৰ মুক্তিৰ কাৰণেই তুমি অন্যায় ৰোধ কৰিবৰ বাবে তুমি কি কৰিছিলা নৰহুনিতেৰে দেশৰ আৰতি কৰিছিলা, দেশৰ জয়শ্ৰী বিচাৰিছিলা। বিশাল শক্তিশালী মোগল সৈন্যক ৰোধিবলৈ লাচিতে নিজৰ মোমায়েকক কাটি দেশতকৈ মোমাই ডাঙৰ নহয় বুলি মোমায়েকক দুচেওকৈ কাটিছিল আৰু দেশৰ জয়শ্ৰীত যেন কি কৰিছিল তেজেৰে আৰতি কৰিছিল। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন, জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন। এদিন তুমি দেশৰ সংকট, দেশৰ বিপদ, তুমি দেশৰ মৃত্যুৰ আহ্বান তুমি এদিন শুনিছিলা আৰু সেয়েহে সেই মৃত্যু ৰোধ কৰিবলৈ, সেই সংকট দূৰ কৰিবলৈ, সেই শত্ৰুৰ আগমনক ৰোধ কৰিবলৈ তুমি জাতিৰ বুকুত কি কৰিছিলা দুৰ্মদ যৌৱন জগাই তুলিছিলা। দুৰ্মদ মানে হৈছে অতি পৰাক্ৰমী। লাচিত বৰফুকনে দেশখনক ৰক্ষা কৰিবলৈ, দেশৰ মানুহৰ মনত, দেশৰ জাতিৰ মাজত কি কৰিছিল দেশৰ প্ৰতি থকা ভক্তি শক্তিশালী কৰি তুলিবলৈ সক্ষম হৈছিল। দেশৰ জাতিৰ বুকুত কি কৰিছিল দুৰ্মদ যৌৱন জগাই তুলিছিল। পচুৱা বিনাই যায় তাৰ আৰে আৰে কৰুণ সুৰেৰে কোনে জানো কয় হাই এয়ে সি বিৰাট গড় যি ঠাই এদিন বলিহাল হ'ল অপৰাধী মাতুলৰ। পচুৱা বিনাই যায় তাৰমানে পচুৱা বতাহজাকৰ কথা কৈছে। পচুৱা বিনাই যায় মানে হৈছে সময় পাৰ হৈ গ'ল। তাৰ আৰে আৰে কোনোবাই যেন কৰুণ সুৰেৰে যেন কয় হাই এয়ে সি বিৰাট গড় যি ঠাই এদিন বলিহাল হ'ল অপৰাধী মাতুলৰ। যেন এতিয়াও লাচিত বৰফুকনে মোমায়েকক হত্যা কৰা, মোমায়েকক বধ কৰাৰ, মোমায়েকক অপৰাধী সজা সেই মাতুল মানে মোমায়েক, সেই অপৰাধী মাতুলৰ যি ঠাইত মোমায়েকক বলি দিছিলে সেই ঠাই এতিয়াও আছে। আৰু সেইটো গড় যি গড় এদিন মোগলক ৰুধিবলৈ বন্ধা হৈছিল। শুনিছোঁ বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ, দেৱতাৰ হকে পুত্ৰৰ বুকুত হানিছিল খঞ্জৰ। কবি দেৱকান্ত বৰুৱাই কৈছে যে লাচিতৰ দৰে ইব্ৰাহিমো এগৰাকী বীৰ আছিল, দেশত্যাগী আছিল। নিজ পুত্ৰক দেৱতাসকলক বলিৰ বাবে কি কৰিছিল খঞ্জৰ মানে হৈছে তৰোৱাল, নিজ পুত্ৰৰ বুকুত তৰোৱাল হানিবলৈও তেওঁ কুণ্ঠাবোধ কৰা নাছিল, একমাত্ৰ দেশক ৰক্ষা কৰাৰ বাবেই। দেশমাতৃৰ ভগৱানৰ আহ্বানক্ৰমে তেওঁ কি কৰিছিল দেশৰ মংগলৰ অৰ্থে নিজ পুত্ৰ ইব্ৰাহিমে নিজ পুত্ৰক কি কৰিছিল হত্যা কৰিবলৈ কি কৰা নাছিল তৰোৱাল দাঙি ল'বলৈ
কুণ্ঠাবোধ কৰা নাছিল, একমাত্ৰ দেশক ৰক্ষা কৰাৰ উদ্দেশ্যে। সিদিনা আহিল দেৱদূত নামি দূৰ সৰাগৰ পৰা পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱ মৰি ধৰা। কিন্তু যেতিয়াই প্ৰবাদ আছে, যেতিয়া ইব্ৰাহিমে পুত্ৰক যেতিয়া খঞ্জৰেৰে কি কৰিছিল, হানিব খুজিছিল, ঠিক সেইখিনি সময়তে যেন কি কৰিছিল, দেৱদূত নামি আহিছিল আৰু সেই জেগাত শেষত এটা ডুম্বা এটাহে বলি হৈছিল। ভগৱানে কি কৰিছিল, পুত্ৰক, ইব্ৰাহিমৰ পুত্ৰক ৰক্ষা কৰিছিল, এনেধৰণৰ প্ৰবাদ আছে। কিন্তু ইব্ৰাহিমে যেনেকৈ পুত্ৰক হত্যা কৰি বা পুত্ৰক বলি দি যেনেকৈ দেশ ৰক্ষা কৰিবলৈ আগবাঢ়ি আহিছিল, আজি লাচিতে যেনেধৰণে দেশৰ কাৰণে লাচিতক যেনেধৰণে মানুহে দেশপ্ৰেমিক হিচাপে চিনি পায়, ইব্ৰাহিমকো তেনেধৰণে কি কৰে, সোঁৱৰণ কৰে। সেয়েহে আজি ইব্ৰাহিমে পুত্ৰ সন্তাৰ নামতো আজি তেখেতে কি হৈছে, তেখেতে গৌৰৱ কঢ়িয়াই আনিছে। সেই অসমৰ ত্যাগৰ মূৰ্তি মাতুল ঘাটক নবী, তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্য ৰবি। কবিয়ে কৈছে সেই অসমৰ ত্যাগৰ মূৰ্তি কাক কৈছে, মাতুল ঘাটক নবী। কবিয়ে লাচিত বৰফুকনৰ কথা কৈছে, মাতুল ঘাটক নবী, মাতুল মানে মোমায়েক, ঘাটক মানে হত্যাকাৰী, নবী মানে নতুন জোৱান। তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্য ৰবি, তুমি যদি সেইদিনাখন দেশৰ কাৰণে এইকণ নকৰিলাহেঁতেন, অসমৰ ভাগ্য, অসমৰ সূৰ্য সেইদিনাখন কেতিয়াও নৰলেহেঁতেন। তোমাৰ আৰতিৰ বাবে, তোমাৰ বলিদানৰ বাবে, তোমাৰ নৰসুনিতাৰে কৰা ত্যাগৰ বাবে আজি আমি স্বাধীন অসম দেখিবলৈ পাইছোঁ। দেশৰ বাতৰি শুনিবানে বীৰ, নিদিওঁ তোমাক ফাঁকি, তোমাৰ অসম নাই আৰু আজি জগাটোহে তাৰ বাকী। কবিয়ে কৈছে তুমি দেশৰ বাতৰি শুনিবানে, তোমাক মই ফাঁকি নিদিওঁ। যিখন অসম তুমি যিখন অসম তুমি মোগলৰ হাতৰ পৰা ৰক্ষা কৰি থৈ গৈছিলা, যিখন অসমৰ ডেকা তেজক তুমি সন্মান জনাই গৈছিলা, সেইখন অসম এতিয়া আৰু নাই। এতিয়া তাৰ মাত্ৰ কি আছে, জগাটোহে তাৰ বাকী আছে। লুইতৰ এই বিশাল পাৰত নাই আৰু অসমীয়া, মৰি সজি ঢুকাল সকলো চিনচাপ নাইকিয়া। এই লুইতৰ পাৰৰ বিশাল অসমীয়া, বিশাল শক্তিশালী, বিশাল সবল ডেকা আজি আৰু নাই। কবিয়ে কৈছে সকলোবিলাক যেন, এই সকলোবিলাক ডেকা আছে কিন্তু শক্তি নাই, ডেকা আছে সাহস নাই, ডেকা আছে দেশপ্ৰেমিক নহয়, সকলোবিলাক মৰি সজি, সকলোবিলাক ঢুকাল, চিনচাপ নাইকিয়া হ'ল। অসমৰ এই কান্মভূমিত চৰিছে গাধৰ পাল, বুজা বৈ বৈ পৰিল কঁকাল পিঠিৰ চিগিল ছাল। অসমখন এখন কাম্যভূমি, কোন সময়ৰ কাম্যভূমি, যিখন সময়ত তুমি কি কৰিছিলা, ৰাজত্ব কৰিছিলা, যিখন সময়ত তুমি দেশক ৰক্ষা কৰিছিলা, যিখিনি সময়ত তুমি সকলোকে সাৱটি লৈ দেশপ্ৰেমৰ ভাৱ জাগ্ৰত কৰিছিলা, সেইখন এখন আছিল কাম্যভূমি। তাত এতিয়া সেই কাম্যভূমি বৰ্তমানৰ কাম্যভূমি নহয়, তাত এতিয়া মানুহ নাথাকে, তাত এতিয়া গাধৰ পাল চৰে। বুজা বৈ বৈ পৰিল কঁকাল পিঠিৰ চিগিল ছাল, এতিয়া সেই গাধবিলাক কেনেকুৱা, গাধই বুজা বৈ, চাবাচোন তোমালোকে গাধৰ পিঠিত যিমান বুজা দিয়া সি সিমান বুজা লৈ থাকে, যাব নোৱাৰিলেও বা সেই বুজাটো কঢ়িয়াব নোৱাৰিলেও, কেঁকো জেকোকৈ হ'লেও সি তেনেধৰণে বুজাটো লৈ গৈ থাকে বা ৰৈ থাকে। কিন্তু অন্য জীৱ জন্তুৱে কিন্তু কি কৰিব, জোকাৰি পেলাই পেলাই দিয়ে। ঠিক কবিয়ে বৰ্তমানৰ অসমীয়াক কৈছে যে গাধৰ লগত তুলনা কৰিছে, আৰু আজিৰ অসমীয়াই আনৰ তলত থাকি ভাল পায়, গাধৰ দৰে কাম কৰি ভাল পায়, যে কাম কৰি কৰি পিঠিৰ ছাল ছিগি যাব, তেওঁতো অকণো কাণহাৰ নাই, কটজে ৰঙেৰে চৰে, এমুঠি দানাৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে। কিন্তু তেওঁতো অকণো কাণহাৰ নাই, কিমান ৰঙেৰে চৰে, এমুঠি দানাৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে, এমুঠি খাবলৈ পালেই হ'ল। তেওঁলোকে নাজানে এইখন দেশ কাৰ, এইবিলাক সম্পদ কাৰ, আনে আহি তাত প্ৰভুত্ব কৰিছে, আনে আহি তাত ৰাজত্ব কৰিছে, বহিৰাগতে সকলোখিনি কাঢ়ি লৈছে, অথচ আমাৰ অসমীয়া মানুহৰ কোনো কাণহাৰ নাই, এমুঠি খাবলৈ পালেই দানা বুলি কৈছে। দানা কোনে খায়, গৰুৱে খায় দানা, ঘোঁৰাই খায় দানা, জীৱ জন্তুক দিয়া হয়,
আৰু মানুহেও কি কৰিছে সেই জীৱ জন্তুৰ দৰে এমুঠি দানাৰ কাৰণে কি কৰিছে সেই লোকসকলৰ পিছে পিছে দৌৰিছে নিজৰ স্বাধীনতা ল'বলৈ চেষ্টা কৰা নাই নিজৰ স্বাধীনতা হস্তগত কৰিবলৈ চেষ্টা কৰা নাই আনৰ তলত থাকি আনৰ বুজা বৈ বৈ যেন তেওঁলোকে তাতেই আনন্দ পায় প্ৰভুৰ কাষত কামৰ মূল্য স্বৰ ভুকু কিল পায় তাতো যে হবেও পায় আনন্দ নিৰূপায় নিৰূপায় হাই সময়ৰ সুত সিংহৰ হল সন্তান গাধ অদ্ভুত অদ্ভুত কবিয়ে কৈছে প্ৰভুৰ কাষত যেতিয়া সেই দানাকণ বিচাৰি যায় তাৰ মূল্য কি পায় স্বৰ ভুকু কিল পায় তাৰ মানে কি অসমীয়াই আজিৰ অসমীয়াই স্বাধীন দেশত বসবাস কৰিও স্বাধীনভাৱে জীয়াই থাকিব নোৱাৰে তেওঁলোকে আনৰ তলত কাম কৰে আনৰ অধীনত কাম কৰি তেওঁলোকে পেটৰ ভাত মুকুলায় কিন্তু তেওঁলোকৰ স্বাধীনতা হস্তগত কৰিবলৈ নিবিচাৰে আনৰ তলত থাকিয়েই যেন ভাল পায় কবিয়ে কৈছে নিৰূপায় নিৰূপায় হাই সময়ৰ সুত সিংহৰ হল সন্তান গাধ অদ্ভুত অদ্ভুত কৈছে সিংহ কোন সিংহ লাচিত বৰফুকন আৰু সেই সিংহৰে আজি আমাৰ অসমৰ যিমানখিনি মানুহ আছে সেইখিনি সতি সন্ততি আৰু সেই সিংহৰে সন্তান হৈও আজি সিংহ পুৰুষ হ'ব পৰা নাই আজি কি হৈছে সেই সিংহৰ সন্তান আজি কি ওলাইছে গাধ হৈ ওলাইছে আনফালে হওঁ আপোন অন্ধ নকল নবিচ দল মুক্তিৰণৰ মক ফাইট কৰি আনিছে ফাকিৰ হল এফালে কি কৰিছে আকৌ এফালে নকল নবিচ দলৰ আবিৰ্ভাৱ ঘটিছে যিবিলাকে কি কৰিছে দেশৰ নামত কাম কৰাৰ নামত কি কৰিছে দেশৰ দেশ মাতৃক সন্মান কৰাৰ নামত দেশ মাতৃক পূজা কৰাৰ নামত কি কৰিছে মুক্তি বিচাৰিছে আৰু সেই মুক্তি কেনেকুৱা কেনেধৰণে মক ফাইট কৰিছে মিছা ফাকিৰে ভুৱা ফাকিৰে তেওঁলোকে কি কৰিছে দেশ ৰক্ষা কৰাৰ দেশ ৰক্ষা কৰাৰ যেন নমুনা দাঙি ধৰিছে পিয়ানো বজাই পূজাৰ আৰতি বেদত মমৰ বাতি জ্বলাই আনিব দেশৰ মুক্তি পুৱাব দুখৰ ৰাতি কবিয়ে কৈছে আজিৰ অসমীয়াই কি কৰে পিয়ানো বজাই পূজাৰ আৰতি কৰে দেশ মাতৃক পুজিবলৈ হ'লে কি লাগে বেদিত আমাৰ কি লাগে এগছি বন্তি এগছ হলিতা অকণমান তেল আৰু এই তেলৰ এই হলিতাৰ বন্তিৰ চাকি গছিয়ে মনলৈ যি পবিত্ৰতা আনে সি জানো মমৰ পোহৰে আনিব পাৰিব নিশ্চয়কৈ নোৱাৰে য'ত নেকি কি বজাই বাজিব লাগিছিল দবা শংখ কাহ বাজিব লাগিছিল আই মাতৃক যেনেধৰণে পূজা কৰিব লাগিছিল তেনেধৰণে পূজা কৰা হোৱা নাই আজিৰ আমি অসমীয়াই কি কৰিছোঁ আমি বহিৰাগত বাহিৰৰ মানুহৰ আদৰ্শ লৈছোঁ আমি নিজকে মৰ্ডাৰ্ণ দেখুৱাবলৈ গৈছোঁ আৰু আনৰ পিছে পিছে দৌৰোঁতে আমাৰ নিজৰ যিটো নিজস্বতা সেইখিনিও যেন আমি হেৰুৱাই পেলাইছোঁ দেশ মাতৃৰ সুখ কত যেন এনেদৰে আমি কি কৰিব বিচাৰিছোঁ দেশৰ মুক্তি বিচাৰিছোঁ এনেদৰে আমাৰ দুখৰ ৰাতি পুৱাব খুজিছোঁ দেশজননীয়ে বিনায় শোকত শুনি এই আবাহন মুক্তি পলাল দেখিয়ে পূজাৰ অদ্ভুত আয়োজন কবিয়ে কৈছে দেশজননীয়ে মুক্তি পূজাৰ এনেধৰণৰ আহ্বান দেখি এনেধৰণৰ কুচকাৱাজ দেখি এনেধৰণৰ তেওঁলোকৰ আয়োজন দেখি দেশজননীয়ে বিনাইছে শোকত বিনাইছে আৰু কি হৈছে মুক্তিটো দূৰৰে কথা মুক্তি দূৰতেই যেন আঁতৰি গৈছে স্বদেশ প্ৰেমৰ কোবাল সোঁতত দেশ আজি তলমল স্বদেশৰ গছ স্বদেশৰ শিল স্বদেশৰ বাহতল কবিয়ে কৈছে আজি স্বদেশ প্ৰেমৰ নামত আজি দেশ তলমল কৰিছে সকলোৱেই স্বদেশৰ কথা কয় সকলোৱে কি কয় নিজৰ দেশৰ কথা কৈ গৌৰৱ কৰে এয়া স্বদেশৰ গছ এয়া শিল এয়া স্বদেশৰ বাহতল এয়া আমাৰ সম্পদ আমাৰ কি নাই আমাৰ কয়লা আছে পেট্ৰলিয়াম আছে আমাৰ ধান আছে মৰাপাত আছে আমাৰ চাহ গছ আছে আমাৰ আজি কি নাই সকলোবিলাক সম্পদেৰে ভৰি আছে সকলোতে আজি স্বদেশী কবিৰ কবি অন্তৰ জাগে দেশৰ মানুহ নেখাই মৰিছে সন্ধান কোনে ৰাখে এনেধৰণে স্বদেশ প্ৰেমৰ কথা কৈ স্বদেশৰ সম্পদৰ কথা কৈ আজিৰ মানুহে গৌৰৱ কৰে যেন স্বদেশক তেওঁলোকেই দেশপ্ৰেমী যিসকলে কি কৰিছে সকলো সময়তে স্বদেশৰ কথাই চিন্তা কৰে কিন্তু এইসকল বিপ্লৱীয়ে স্বদেশৰ গুণ গাওঁতে গাওঁতে
এনেধৰণে হৈছে যে দেশৰ মানুহে যে নাখাই মৰিছে তাৰ খবৰ ল'বলৈ আজি মানুহৰ সময় নাই। বাহিৰত হওক ঘটে বিপ্লৱ অশেষ যত্ন কৰি আমি নিৰূপিলোঁ কাণীৰ মূল্য কিমানতকে ভৰি। আমি কি কৰোঁ, এছামে কি কৰিছে, অশেষ যত্ন কৰি বিপ্লৱ কৰাৰ চেষ্টা কৰিছে, দেশক ৰক্ষা কৰাৰ চেষ্টা কৰিছে, কিন্তু এফালে বিপ্লৱ কৰাৰ বিপৰীতে আন এফালে কি কৰিছে, তেওঁলোকে কাণীৰ মূল্য কিমান, কিছুমান বেআইনী কাম তেওঁলোকে কৰিবলৈ কুণ্ঠাবোধ কৰা নাই। এছামে বিপ্লৱ কৰিছে, আন এছামে কি কৰিছে, দেশৰ কি কৰিছে, যে দেশত যিমানবিলাক বেয়া কাম, দেশত যিখিনি কাম কৰিলে আই মাতৃৰ মনত দুখ পায়, সেই কাম কৰিছে, যে এছামে কাণীৰ মূল্য নিৰ্ধাৰণ কৰিছে। শাস্ত্ৰৰ তলি উদি হৈ গ'ল, নেলাগিল মাথোঠিত, মৰ আওখিত হাল বালে লাগে কেইধেনু পৰাচিত। কবিয়ে কৈছে, আমি শাস্ত্ৰ পঢ়িছোঁ, আমি শাস্ত্ৰজ্ঞ হৈছোঁ, শাস্ত্ৰৰ তলি পঢ়ি পঢ়ি আমি উদং কৰি পেলাইছোঁ, কিন্তু আমি নাজানো যে মৰ আৰক্ষীত হাল বালে কেইধেনু পৰাচিত হ'ব লাগে। আমি অমাৱস্যাত পূৰ্ণিমাত আমি হাল নাবাওঁ, আমাৰ নিয়ম, কিন্তু আমি যদি আওখিৰ দিনাখন যদি আমি হাল বাওঁ, তেতিয়াহ'লে আমি কিমান গৰু আমি দান কৰি আমি কি কৰিম, পৰাচিত হ'ব পাৰিম, আমি সেই কথা কিন্তু নাজানো, কিন্তু শাস্ত্ৰ পঢ়ি আমি উদং কৰি দিছোঁ, আমি শাস্ত্ৰজ্ঞ। 30 দিন আৰু 11 দিনৰ গছকত ঠাই পৰি দুখুনী অসম জননীৰ দেহি কোঙা হ'ল হাত ভৰি। আমি নাজানো মৃতকৰ সকাম, মানুহ মৰিলে আমি কি কৰোঁ, কিছুদিন ব্ৰত থাকি পেলাই আমি কি কৰোঁ, সকাম নিকাম পাতি আমি কি কৰোঁ, আমি আজৰি হওঁ, মুকলি হওঁ, কিন্তু সেই সকাম 11 দিনত পাতিলেই আমাৰ সুচি হ'ব, নে আমি পবিত্ৰ হ'ম, নে আমি 30 দিনত পাতিলে আমি সুচি হ'ম, এই কথা আমি নাজানো, কিন্তু শাস্ত্ৰ পঢ়ি আমি তলি উদং কৰি পেলাইছোঁ। আমাৰ এনেধৰণৰ ব্যৱস্থাবিলাকে আই মাতৃয়ে দেখি আই মাতৃৰ জননীৰ দেহা কোঙা হৈ গৈছে বুলি কৈছে কবিয়ে। হাত ভৰিবিলাক কোঙা, কোঙা মানে চিয়া, তাৰমানে আই মাতৃয়ে সবল হ'ব পৰা নাই, মনত দুখ পাইছে। বক্তৃতা দি আকাশ কপাই, বক্তৃতা দি আকাশ কপাই, চিঞৰত টেটু ফালি, বাঁহৰ কামিত চূণ সানি লৈ ধৰোঁ আমি ৰঞ্চালি। আমি দেশ ৰক্ষাৰ নামত আমি বক্তৃতা দিওঁ, ডাঙৰ ডাঙৰ বক্তৃতা দিওঁ, আমি চিঞৰি টেটু ফালোঁ, আমি দেশ ৰক্ষা কৰিম, আমি অসমৰ সন্তান, আমি ভাৰতৰ সন্তান, আমি চিঞৰোঁ, আমি বিপ্লৱৰ নামত আমি কি কৰোঁ, ৰঞ্চালি ধৰোঁ। ৰঞ্চালি কোনে ধৰে, ময়ূৰ চৰাইৰে ৰঞ্চালি ধৰে। আমি কি কৰোঁ, আমি কওঁ যে আমি যুঁজ কৰিম, আমি দেশ ৰক্ষা কৰিম, আমি সকলোবিলাক কওঁ, কিন্তু আমি বাঁহৰ কামিত আমি কি কৰোঁ, চূণ সানি লৈ পেলাই আমি ভাওনা কৰাৰ দৰে আমি খালি যুঁজ কৰাৰ নমুনা দেখুৱাওঁ, কিন্তু আমি প্ৰকৃতাৰ্থত দেশ মাতৃৰ বাবে, দেশ মাতৃৰ হৈ আমি যুঁজ নকৰোঁ। বছৰি বছৰি স্মৃতি সভা পাতি বীৰ পূজা কৰি বীৰ, তোমাৰ হাবাথুৰি খাওঁ বিচাৰি চাকৰি আবগাৰী দাৰোগাৰ। আমি লাচিত বৰফুকনৰ বীৰত্ব, লাচিত বৰফুকনৰ দেশভক্তিৰ কথা আমি জানো, আৰু সেই দেশভক্তিক আমি সন্মান কৰিবলৈ গৈ আমি বছৰি বছৰি আমি কি কৰোঁ, স্মৃতি সভা পাতোঁ, ফটো দিওঁ, ফুলৰ মালা পিন্ধাওঁ, আৰু সেইদিনাখন আমি ডাঙৰ ডাঙৰ কথা কওঁ, আমি লাচিতৰ দৰে হ'ব লাগে, লাচিতৰ দৰে দেশপ্ৰেমিক হ'ব লাগে, লাচিতৰ দৰে আমি দেশক আমি বুজিব লাগে, কিন্তু সেই তাত স্মৃতি সভা পাতি ডাঙৰ ডাঙৰ লেকচাৰ দিয়া, বক্তৃতা দিয়া মানুহখিনিয়ে কি চাকৰি বিচাৰে, দাৰোগাৰ চাকৰি বিচাৰে, কিয় দাৰোগাৰ চাকৰি বিচাৰে, যেন পকেটত দুটামান চুৰকৈ দুটামান পইচা ভৰাব পাৰি, আমাৰ মনোবৃত্তিবিলাক কেনেধৰণৰ। এয়ে সি অসম দেশ, দুখৰ কাহিনী কিমান শুনিবা, নপৰিব তাৰ শেষ, এইখনেই সেই অসম দেশ। আৰু কবিয়ে কৈছে যে মই কিমান কম, বৰ্তমান অসমৰ নমুনা মই আৰু কিমান দাঙি ধৰিম, কৈ থাকিলেও শেষ নহয়। দেশৰ মানুহ তুমিতো বুজিছা, স্বদেশৰ এই গ্লানি তুমিতো দেখিছা, মৰণৰ চাহ অসম আকাশ চানি। কবিয়ে কৈছে যে দেশৰ মানুহ কাক কৈছে, লাচিত ফুকনক, তুমিতো দেখিছা আজি স্বদেশৰ এই গ্লানি,
এই অপযশ তুমি নিজ চকুৰে তুমি দেখিছা। তুমি এই কথাও দেখিছা যে এতিয়া আমাৰ যিটো বাতাৱৰণ, দেশ মাতৃৰ যিটো ৰূপ, এই ৰূপ যেন গোটেই আকাশ যেন মৰণৰ ছায়াই যেন আৱৰি লৈছে। স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বৰ্ড, জ্ঞানসাগৰৰ দুই পাৰ যাৰ চিভিল ফিনাল কত। কবিয়ে কৈছে, স্বদেশ পূজাৰ নামত আমি কি চিনি পাওঁ? আমি লোকেল বৰ্ডৰ কথা চিনি পাওঁ। আমি জ্ঞানৰ নামত এইটোৱে বিচাৰোঁ যে আমি কেনেকৈ এটা ভাল চাকৰি ল'ব পাৰোঁ, যি চাকৰিটোত আমি কি কৰিব পাৰোঁ, পৰ্যাপ্ত টকা আমি কি কৰিব পাৰোঁ, সোঁহাতে বাঁওহাতে ঘোচ খাব পাৰোঁ। আমাৰ আজিকালি আমাৰ মনোবৃত্তিবিলাক এনেধৰণৰ। মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিব হে বীৰ তোমাৰ ৰণ দুৰ্মদ ভাষা। আজিৰ মানুহৰ এটাই মাত্ৰ কথা যে মন্ত্ৰিত্ব, মন্ত্ৰিত্বৰ বাব লাগে। তেওঁলোকে এছেম্বলিত কথা ক'ব বিচাৰে, তেওঁলোক মন্ত্ৰী হ'ব বিচাৰে, এছেম্বলিত কথা ক'ব বিচাৰে, তেওঁলোকৰ উদ্দেশ্য বেলেগ। সি তেনেধৰণৰ লোকসকলে কি লাচিতৰ এই ৰণৰ কথা, ৰণ দুৰ্মদৰ ভাষা, লাচিতৰ ত্যাগ, লাচিতৰ দেশপ্ৰেম, এই কথা এই লোকসকলে কেনেদৰে বুজি পাব? দেশৰ মানুহ আজিও বিনাই হেজাৰ ডেকাৰ হিয়া, দেশৰ সেনানী আকৌ মাথোন এবাৰ হুকুম দিয়া, আকৌ এবাৰ শুনোৱা তোমাৰ ৰণ আহ্বান বাণী, আকৌ এবাৰ ৰঙা কৰি মৰো লুইতৰ বগা পানী। কবিয়ে কৈছে, ইমান প্ৰতিবন্ধকতাৰ মাজতো, ইমান দেশৰ দুৰৱস্থাৰ মাজতো কবিয়ে আশাৰ ৰেঙনি দেখিছে। কবিয়ে কৈছে, এতিয়াও এনে এচাম লোক আছে যিসকলৰ অন্তৰ দেশৰ বাবে কান্দি উঠে, দেশ ৰক্ষাৰ নামত তেওঁলোকৰ মনে হাবিয়াস কৰে। সেয়েহে তেওঁ কৈছে যে এইচাম লোকে কি কৰিছে, এইচাম লোকে বিচাৰিছে যে দেশৰ সেনানী আকৌ এবাৰ মাথোন হুকুম দিয়া, আকৌ এবাৰ শুনোৱা তোমাৰ ৰণ আহ্বান বাণী, আকৌ এবাৰ ৰঙা কৰি মৰো লুইতৰ বগা পানী। এইচাম ডেকাই কৈছে যে তেওঁলোকে এতিয়াও দেশ মাতৃক ৰক্ষাৰ কাৰণে যুঁজিবলৈ সাজু। তেওঁলোক মানসিকভাৱে সাজু, তেওঁলোক শাৰীৰিকভাৱে সাজু। মাথোন তেওঁলোকক লাগে এজন সেনানী, যিজন সেনানীয়ে আদেশ কৰিব। কাৰ দৰে? লাচিতৰ দৰে। আগত থিয় হৈ তেওঁ কি কৰিব? আদেশ কৰিব। আকৌ তেওঁ ৰণ আহ্বান, তেওঁ বাণী, তেওঁ কি কৰিব? আহ্বান কৰিব। আৰু এইচাম ডেকাই এতিয়াও আকৌ এবাৰ লুইতৰ বগা পানী ৰঙা কৰি মৰিবলৈ সাজু, দেশ ৰক্ষাৰ নামত। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চাগে কবিতাটো বুজি পালা। কবিতাটিত কবিয়ে অতীতৰ লাচিতৰ বীৰত্বৰ কথা সোঁৱৰণ কৰাৰ লগতে কেনেকৈ লাচিতে নিজ মোমায়েকক দেশৰ বাবে জীৱন বলিদান দিবলৈকো কুণ্ঠাবোধ কৰা নাছিল, যি লাচিতৰ বাবে আজি অসমৰ নাম অসম বুৰঞ্জীত সোণালী আখৰে লিখা থাকিব, সেই লাচিতৰ লগত ইব্ৰাহিমৰ কথাও তুলনা কৰিছে। আৰু আজিও লাচিতে যি গড়ৰ বাবে মোমায়েকক কাটিছিল, সেই গড় আজিও কি হৈছে, এতিয়াও মোমায়েকতা গড় নামে আজিও সোঁৱৰাই। লাচিতৰ ত্যাগ আৰু বীৰত্বৰ কাহিনী এতিয়াও কি হৈছে, মানুহৰ মাজত এতিয়াও প্ৰচলন আছে আৰু মানুহৰ মনত সজীৱ হৈ আছে। লাচিতৰ বীৰত্বৰ কাহিনী কোৱাৰ প্ৰসংগত কবিয়ে সমসাময়িক অসমৰ অৱক্ষয়ৰ এখন ছবিও দাঙি ধৰিছে। লুইতৰ বগা পাৰত, বিশাল পাৰত যেন আজি কি হৈছে, লাচিতৰ সেই ডেকা ল'ৰাবিলাক নাই, আজি তাৰ কি আছে, তাৰ জকাটোহে বাকী আছে। আজি কোনো অসমীয়াই দেশৰ গৰাকী হয় দেশ ৰক্ষা কৰিব যোৱা নাই, আজি তেওঁলোকে চাকৰ হয় গাধৰ দৰে তেওঁলোকে কি কৰিছে, কাম কৰিবলৈহে বিচাৰিছে। কবিয়ে আক্ষেপেৰে এই কথা, খুব ক্ষোভেৰে এই কথা ব্যক্ত কৰিছে। আজিৰ ডেকাই দেশ ৰক্ষাৰ নামত কি কৰিছে, নিজৰ সকলোখিনি বৈশিষ্ট্য, নিজৰ সকলোখিনি স্বকীয়তা সকলোখিনি বাদ দি নকল নবিচ হৈ দেশৰ মুক্তিৰ বাবে এক অদ্ভুত আয়োজন চলাইছে।
আৰু সেই আয়োজন দেখি দেশ জননীয়ে শোকত বিনাইছে। ভুৱা স্বদেশ প্ৰেমৰ কোবাল সোঁতত আজি দেশ তলমল কৰিছে। বিপ্লৱৰ অন্ধ ৰীতি নীতিৰ কবলত পৰি সমাজ ব্যৱস্থা কোঙা হৈ পৰিছে। সকলো ব্যস্ত কেৱল কানিৰ মূল্য নিৰূপণ কৰাত। মোৰ ৰাখিত হাল বালে কেইধেনো পৰাচিত হ'ব লাগে। মৃতকৰ কাম 11 দিনত কৰিলে সুচি হ'ব নে 30 দিনত কৰিলে সুচি হ'ব, তেনে কথা তেওঁলোকৰ মনত অৰ্থহীন। বাঁহৰ কামিত চূণ সানি লৈ আজিৰ ডেকাই বক্তৃতা দিছে, শ্লোগান দিছে। বছৰি বছৰি বীৰ পূজাপ কৰি তেওঁলোকে দেশ সেৱাৰ নামত মাত্ৰ তেওঁলোকে কি কৰিছে, লোকেল বৰ্ডৰ সদস্য হোৱাৰ কথাকেই ভাবিছে। মন্ত্ৰিত্বই যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, তেনে অসমীয়াই লাচিতৰ ৰণদুৰ্মত ভাষা জানো বুজিবলৈ সক্ষম হ'ব। কবিয়ে তাৰ মাজতো আশাৰ ৰেঙনি দেখিছে আৰু কৈছে যে এতিয়াও আমাৰ মাজত এনে এচাম ডেকা আছে, যিচাম ডেকাৰ বুকুত অদম্য সাহস আছে, অদম্য দেশপ্ৰেমৰ ভাৱ আছে, আৰু এইচাম ডেকাই এতিয়াও দেশৰ বাবে লুইতৰ বগা পানী ৰঙা হৈ যোৱাকৈ মৰিবলৈ সাজু আছে। দেশ মাতৃৰ বাবে মাথোন লাগে এজন সেনানীৰ, যিজনে আদেশ কৰিব আৰু যিজনৰ আদেশ মানি এই সেনানীসকলে দেশ ৰক্ষা কৰিবলৈ আগবাঢ়ি যাব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কবিতাটিত যেনেধৰণে কবিতাটি দেৱকান্ত বৰুৱাই লিখিছে, মই মোৰ ষ্টাইলত মোৰ ধৰণে মই বুজাবলৈ চেষ্টা কৰিছোঁ। আশা ৰাখিছোঁ তোমালোকে চাগে বুজি পাইছা। ইয়াৰ পিছতে মই দ্বিতীয় ভিডিঅ'টিত মই প্ৰশ্ন উত্তৰসমূহ দিম, তোমালোকে ভালদৰে চাবা। প্ৰথমতে কবিতাটো ভালদৰে বুজি লোৱা, শব্দ অৰ্থবিলাক মুখস্থ কৰি পেলাবা, আৰু তোমালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ইতিমধ্যে তোমালোকে মোৰ ভিডিঅ'বিলাকক যথেষ্ট সঁহাৰি যোগাই আগবঢ়াইছা আৰু তোমালোকে বহুতে কৈছা যে আখৰবিলাক সৰু, তোমালোকে কিতাপখন নিজে মেলি ল'বা। মোৰ ইমান সুবিধা হাতত নাই, যাৰ কাৰণে মই তোমালোকে বিচৰা ধৰণে পৰ্যাপ্ত দিব পৰা নাই। বেকগ্ৰাউণ্ডৰ মিউজিক লস্থুল হৈছে, মই এইবিলাকৰ কাৰণে তোমালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থী। তেন্তে আজিলৈ আহোঁ। ভিডিঅ'টি ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।